আপুনি যদি সেলস ইন্ডাস্ট্রিৰ লগত জড়িত হৈছে আপুনি কোনোবা এটা প্ৰডাক্ট সেলস কৰিব পৰা নাই কাৰণ বহুতৰ মাজত এতিয়াও নিগেটিভ ভাৱধাৰা আছে সেলস ওয়ার্ডটো শুনাৰ লগে বহুতৰ মাজত এই সেলস কৰিব লাগিব মই নাই মই সেলস কৰিব নোৱাৰো সো ম্যাক্সিমাম মানুহে জানে যে জীৱনত সেলস কৰি প্ৰত্যেকজন ব্যক্তিয়ে ধনী হাৰিলৈ গৈছে এই কথা গম পোৱাৰ পিছতো কিন্তু আমি সেলস ওয়ার্ড শুনাৰ লগে আমাৰ নিগেটিভ ভাৱধাৰা হৈ যায় বা আমি যেতিয়া সেলস কৰিবলৈ যাওঁ এই কেনেকেনো সেলস কৰিম কোনোবা ঘৰ মানুহক কেনেকেনো সেলসৰ কথা কওঁ এই প্ৰডাক্টটো কেনেকৈ সেলস কৰিম মোৰ লাজ লাগিব এইখিনি যদি আপোনাৰ মাইণ্ডত এতিয়াও হৈ আছে যাৰ কাৰণে আপুনি সেলস কৰিব পৰা নাই বা কোনোবা এজন ব্যক্তি এপ্ৰোচ কৰিছে এই প্ৰডাক্ট ল'ব লাগে কিন্তু প্ৰডাক্টটো লোৱা নাই দেন এই ভিডিঅ'টো হেকলৈকে চাওক আজি আপোনালোকৰ আগত মই কিছুমান সিম্পল টিপছ এপ্লাই কৰিবলৈ কম যিকেইটা টিপছ আপুনি লাইফত যদি ইমপ্লিমেণ্ট কৰে তেন্তে আপোনাৰ সেলসো বাঢ়িব আপুনি জীৱনৰ লাইফত কেতিয়াও এইটো নকয় যে মই সেলস কৰিবলৈ ভয় লাগিছে লাজ লাগিছে যদি আপোনাৰ ক্ষেত্ৰতো তেনেকুৱা হৈ আছে এই ভিডিঅ'টো হেকলৈকে মই এটা কাৰণে কম কাৰণ এটা পইণ্ট যদি আপুনি মিষ্টেক কৰে দেন আপুনি সেলস কেতিয়াও কৰিব নোৱাৰিব আৰু সেলস ইন্ডাস্ট্রি হওক বা আপুনি ডাইৰেক্ট সেলিং ইন্ডাস্ট্রি বা বেলেগ কোম্পানী য'তে জড়িত হৈ আছে আপুনি কেতিয়াও সেলস কৰিব নোৱাৰিব আৰু লাইফত ধনী হ'বলৈ হ'লে সেলস কৰাটো অতি জৰুৰী যদি আপুনি সেলস কৰিব নাই জানা তেন্তে সকলোখিনি মিষ্টেক কৰি পেলাইছে সো হেল্ল এভৰিৱান আই এম বৰা সো প্ৰথম কথাটো হৈ গ'ল যে আপুনি সেলস কৰিবলৈ যাওঁতে আপোনাৰ মনত কি হয় প্ৰথম এই মই সেলস কৰিবলৈ যাম মানুহে মোক হাঁহিব মোক কি বুলি ভাবিব চাওক আপুনি যেহেতু কোনোবা এটা নেটৱৰ্ক মাৰ্কেটিং বা কোনোবা এটা ডাইৰেক্ট সেলিং ইন্ডাস্ট্রি কোনোবা এটা প্ৰডাক্ট আপুনি বিকিব বিচাৰিছে প্ৰথম আপুনি মাইণ্ডত ক্লিক কৰক যে এই প্ৰডাক্টটোৱে মই কাস্টমাৰজনক হেল্প কৰিবলৈ গৈছো আমি কি ইন্টেনশন লগাই এই প্ৰডাক্টটোৰ পৰা মই ইমানখিনি বেনিফিট হ'ব গতিকে মই 500 টকা বেনিফিট লম বছ হৈ গ'ল প্ৰথম আপুনি এটো ভাবক যে মই সেলস কৰিছো কিয় কৰিছো লাইফত মই সেলস কৰি কিয় কৰিছো হয়তো আপুনি কব যে মই ধনী হ'ব বিচাৰিছো লাইফত প্ৰত্যেকজন সাকসেসফুল আৰু ৰিচ পাৰসনে কৈছে যে জীৱনত সেলস কৰিলে ধনী হ'ব পাৰি ইয়েস এটো কোনো মিছা কথা কোৱা নাই তেওঁলোকে আৰু তেখেতলোকে অলৰেডি সাকসেসফুল হাইলি সাকসেসফুল হৈ গ'ল অলৰেডি টপ ৰিচৰ মাজত তেওঁলোক আছে গতিকে আপুনি হ'ব বিচাৰিছে কিন্তু কিয় প্ৰথম হেতু জানিব লাগিব আপুনি লাইফত ধনী হ'ব বিচাৰিছে আপুনি লাইফত যেটো প্ৰডাক্ট বা সাৰ্ভিস দিছে এই প্ৰডাক্টটো খাই তেখেতৰ কি বেনিফিট প্ৰথম আপুনি সেলস কৰিছে যেটো প্ৰডাক্ট এইটো 10 ঘৰ মানুহৰ বা 1000 জন মানুহৰ আপোনাৰ জীৱনত তেখেতলোকক এটা প্ৰভাৱ পেলাইছে কি প্ৰভাৱ জানে ভাল দিশত এটা প্ৰভাৱ পেলাইছে ভাল পজিটিভিটি ভাবে আপুনি কিবা এটা প্ৰডাক্ট দিছে আৰু যেটো প্ৰডাক্ট লাইফত যদি ইউজ কৰে তেন্তে বহুত বেমাৰৰ পৰা হয়তো সেই প্ৰডাক্ট ইউজ কৰিলে হাত সাৰি থাকিব প্ৰথম পজিটিভ মনৰ ৰাখক আপুনি যেটো সেলস ইন্ডাস্ট্রি বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্রি লগত জড়িত আছে যেটো প্ৰডাক্ট বা আপুনি দিয়ে ধৰিলো সাপোজ এটা হেলথৰ আপুনি প্ৰডাক্ট দিছে গম পালে যে এই হেলথৰ প্ৰডাক্ট যদি এজন লাইফত আপুনি এজন ব্যক্তি ইউজ কৰে তেন্তে লাইফত কি প্ৰথম পজিটিভ পইণ্ট কি তেখেতৰ লাইফত হেলথটো ঠিক থাকিব আৰু যদি হেলথটো ঠিক ৰাখে গতিকে হাজাৰ লাখ টকা হয়তো তেখেতে বেমাৰ আজাৰ যেটো খৰচ হ'বলগীয়া আছিল হেতু হয়তো বাচি থাকিব আৰু তেওঁ যদি হেলথ ভাল থাকিব তেওঁ লাইফ টাইম যিখিনি এক্টিভিটিজ আছে যিখিনি কাম কৰিবলগীয়া আছে এই কামখিনি অতি সহজতে কৰিব পাৰিব প্ৰথম পজিটিভিটি আপুনি নিজে সেলস কৰিবলৈ যিজন ব্যক্তি দিবলৈ যাব প্ৰথমত নিজে ভাবক যে মই তেখেতক সেলস কৰাই নহয় তেখেতৰ লাইফটো বচাবলৈ গৈছো আৰু যেতিয়া হেতু কথা ভাবিব আপুনি নিজে পজিটিভিটি আৰু পজিটিভ ভাবে জানক আৰু সদায় আমি কি কৰো নলেজ নাথাকে আমি প্ৰডাক্টৰ পৰা নলেজ নাথাকে কিন্তু নলেজ নথকাকে আমি সেলস কৰিবলৈ যাওঁ যদি আপুনি প্ৰডাক্টৰ পৰা নলেজ নাই তেন্তে আপুনি প্ৰথম সেই প্ৰডাক্ট বা যেটো সাৰ্ভিস আপুনি বিকিবলৈ গৈছে সেই প্ৰডাক্টৰ পৰা আপুনি নলেজ কাৰণ নলেজ থকাটো আপোনাৰ জৰুৰী আপুনি কোনোবা এজন এনেকুৱা মানুহৰ ওচৰত পৰি যাব যি হয়তো সেই প্ৰডাক্টৰ ওপৰত একো জানে গতিকে আপুনি সেই সময়ত কি হ'ব যদি সেই সময়ত নলেজ নাথাকে আপোনাৰ এই প্ৰডাক্টটো কেতিয়াও সেলস নহয় দ্বিতীয় কথাটো হৈ গ'ল আপুনি কেতিয়া আপুনি সেই প্ৰডাক্টটো বেছিকৈ সেলস কৰিব পাৰিব কেতিয়া জানে প্ৰথম কাস্টমাৰৰ লগত ৰিলেচন আপুনি যদি কাস্টমাৰজনক প্ৰথম গৈ আপুনি প্ৰডাক্টটো কয় এই আমুকটো কাম কৰে আপুনি গাবলৈ যায় তেতিয়াও আপোনাৰ সেলস নহয় আগতে অলৰেডি মই ইয়াৰ পৰা ভিডিঅ' বনাইছো আপুনি অলৰেডি নাই যোৱা যদি প্লে লিষ্টত গৈ আপুনি চাই লওক কাৰণ আপুনি প্ৰত্যেকটো ভিডিঅ' চোৱাটো মই জৰুৰী বুলি কম প্ৰত্যেকটো ভিডিঅ'ত কিবা নহয় কিবা এটা আপোনাৰ মোৰ প্ৰেক্টিকেল নলেজ কিটা আপোনাৰ লগত শ্বেয়াৰ কৰিছো যিখিনি যদি আপুনি লাইফত ইমপ্লিমেণ্ট কৰে আপুনিও লাইফত সেলসে হওক বা আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্রি আপুনি সাকসেস হ'ব পাৰিব প্ৰথম কথাটো হৈ গ'ল যে আপুনি সেইজন ব্যক্তিৰ প্ৰথম ভাল বেয়া কিখিনি হৈ আছে তেওঁৰ ব্যক্তিগত কথাখিনি অলপ জানিবলৈ জানক আৰু তেওঁৰ বিষয়ে যেতিয়া জানিব তেওঁ অলৰেডি কৈ দিব আপুনি যেতিয়া কেনেকুৱা খবৰ দাদা ভালে আছে নে এনেকা ধৰণৰ ভালকৈ শুনিব লাগিলে কিন্তু
ক'বা যদি মোক পইচা পাতি হ'ব তেতিয়া গম পাব যে তেখেতৰ পইচাৰ অলপ অভাৱ হৈছে চ' আপুনি গম পালে যে তেখেতৰ এই হেল্থৰ লগত আপুনি পইচাটো কেনেকৈ ৰিলেটেড কৰিব হয়তো আপুনি হয় তেওঁক আপুনি ঠগিবলৈ যোৱা নাই গম পাই যে তেওঁকে যদি এই প্ৰডাক্টটো দিয়ে তেন্তে আপোনাৰ নহয় তেখেতৰহে বেছি বেনিফিট দিব চ' তেখেতৰ মাইণ্ডত কি ক্লিক কৰিব মোক প্ৰডাক্টটো বিকিবলৈ আহিলে ইয়াৰ ইণ্টেনশ্যন নাই যদি আপুনি ডাইৰেক্ট যদি প্ৰডাক্টৰ ওপৰত ক'বলৈ যায় প্ৰথম তেখেতৰ লগত ৰিলেশ্যন কেনেকৈ পাইছিলে আপুনি ধুনীয়া কথা ক'লে যে চব দাদা যিটো প্ৰডাক্ট আপোনাক দেখাইছোঁ আজি যিটো প্ৰডাক্টৰ কথা মই আপোনাক ক'ব বিচাৰিছোঁ এই প্ৰডাক্টটো ঠিক আছে আপুনি ক'লে পইচা নাই ঠিক আছে পইচা হ'লে আপুনি ল'ব মই ক'ব এই প্ৰডাক্টটো যদি আপুনি নলয় আজি দেন আজি বাই চান্স ভগৱানৰ কৃপাত যেনেকৈ মই আজি আপোনাৰ ওচৰত থিয় হৈছোঁ বা নহওক ভগৱানৰ কৃপাত আপোনাৰ ওচৰত নহওক তেনেকুৱা বেমাৰ যদি কিবা এটা বাই চান্স আপোনাৰ যদি বেমাৰ হয় তেন্তে আপুনি হয়তো আজি 1000 টকা বা লাখ টকা আপোনাৰ খৰচা হ'ব যদি এই হেল্থৰ প্ৰডাক্টটো আপুনি মাত্ৰ কেইটকামান 1000 টকা আপুনি খৰচা কৰি নিজৰ হেল্থৰ ওপৰত ইনভেষ্ট কৰি আপুনি নিজৰ স্বাস্থ্যটোৰ ওপৰত ইনভেষ্ট কৰি যদি এইটো প্ৰডাক্ট আজি লয় তেন্তে হয়তো আপুনি এবছৰ বা দুবছৰলৈ সেইখিনি বেমাৰৰ পৰা আপুনি হাত সাৰি থাকিব গতিকে যদি আপোনাৰ বেমাৰ নহয় তেন্তে আপুনি বাকীখিনি কাম কৰিব পাৰিব আৰু যদি কেনেবাকৈ আপোনাৰ আজি দেহাটো দুৰ্বল হয় তেন্তে বাকী কাম কৰিব পাৰিব ইমানটো কমিছিলোঁ মই তেন্তে এই প্ৰডাক্টটো মই অতিকৈ জৰুৰী বুলি ভাবোঁ আৰু নিজৰ আপোন বুলি আপোনাক দিছোঁ কাৰণ আজি হয়তো আপুনি মোক চিনি নাপায় এদিন আপুনি মনত পেলাব যে ভাইটি এটা এনেকুৱা এটা প্ৰডাক্ট দিলে যি প্ৰডাক্ট খাই হয়তো মই আজিলৈও কিন্তু দুৰ্বল অনুভৱ হোৱা নাই বেমাৰ হোৱা নাই গেছৰ প্ৰব্লেম হোৱা নাই এনেকুৱা ধৰণৰ প্ৰব্লেম কিন্তু মোৰ লাইফত হৈ থকা নাই কিন্তু যদি আপুনি আজি এই প্ৰডাক্টটো নলয় তেন্তে হয়তো ভগৱানৰ নকওক বা হওক বুলি নকওঁ কিন্তু যিহে হৈছে আমি ইমান কেমিকেল থকা প্ৰডাক্ট আমি খাবলৈ ধৰিছোঁ ইমানখিনি যিমান পেষ্টিচাইড মৰা আমি যি বস্তু খাইছোঁ যাৰ কাৰণে আমাৰ হেল্থ একেবাৰে বেয়া হৈ পৰিছে আপুনিতো জানেই গতিকে হেল্থটো ঠিক ৰাখিবলৈ আমাক এনেকুৱা ধৰণৰ প্ৰডাক্ট বা এনেকুৱা ধৰণৰ প্ৰডাক্ট আমাক জৰুৰী গতিকে আপুনি যদি এই হেল্থৰ প্ৰডাক্ট আজি লয় তেন্তে আপোনাৰ এইখিনি আপুনি চিকিউৰ হৈ থাকিব চাওঁ মই কেনেকৈ কৰোঁ যদি আপুনি এনেকৈ ধৰণে আপুনি কয় তেখেতক অভিয়াছলি তেখেতে এই প্ৰডাক্টটো আপোনাৰ পৰা প্ৰাইচেচিং কৰিব মনত ৰাখিব আপুনি চেলছ কৰাৰ আগত আপুনি সেই প্ৰডাক্টটো আপুনি নিজেও ইউজ কৰিব লাগে বহুতে মেক্সিমাম লাগিব যে চেলছ কৰিবলৈ লয় কিন্তু চেলছ কৰাৰ আগত নিজে প্ৰডাক্টটো ইউজ নকৰে যদি আপুনি প্ৰডাক্টটো ইউজ নকৰে তাৰ ওপৰত আপোনাৰ কনফিডেণ্ট নাথাকে যিটো প্ৰডাক্ট বা যিটো ইণ্ডাষ্ট্ৰীৰ লগত নিজে আপুনি প্ৰডাক্টটোৰ ওপৰত কনফিডেণ্ট নাথাকিব লোকক আপুনি কেনেকৈ কনফিডেণ্ট দিব চ' প্ৰডাক্টটো আপুনি বিকাৰ আগত নিজে বস্তুটো ইউজ কৰক তেন্তে আপোনাৰ সেই কনফিডেণ্টটো বাঢ়িব কাৰণ আপুনি গম পাব প্ৰডাক্টৰ ৰিজাল্ট আছে নাই আৰু চাওক যিবোৰ প্ৰডাক্টৰ ৰিজাল্ট নাই সেইবোৰ প্ৰডাক্ট প্ৰমোট কৰা একেবাৰে বন্ধ কৰক কাৰণ আপুনি মিছা এটা কৈ আপুনি লাইফ টাইম কাষ্টমাৰ কেতিয়া বনাব আৰু লাইফ টাইম কাষ্টমাৰ নাথাকে যদি আপুনি লাইফ টাইম বাবে আপোনাৰ ইনকম নহয় আৰু তেখেতক লাইফ টাইম যদি কাষ্টমাৰ বনাব বিচাৰিছে পাৰ্মানেণ্ট কাষ্টমাৰ বিচাৰিছে অলৰেডি মই ইয়াৰ পৰা ভিডিঅ' বনাইছোঁ আপুনি লাইফ টাইম পাৰ্মানেণ্ট কাষ্টমাৰ কেনেকৈ বনাব ইয়াৰ ওপৰত অলৰেডি প্লেলিষ্টত যাব আপুনি বিভিন্ন ভিডিঅ' আছে তাত ভিডিঅ' আপুনি চাই ল'ব চ' আপোনাক কৈছোঁ যদি আপুনি চেলছ ইণ্ডাষ্ট্ৰীত আছে এইকেইটা ৰুলছ কেতিয়াও আপুনি মিষ্টেক নকৰিব যাৰ কাৰণে মেক্সিমাম মানুহে মই শুনি থাকোঁ যে মই কোনো এটা প্ৰডাক্ট চেলছ কৰিব নোৱাৰোঁ মোক কিয় চেলছ কৰিব নোৱাৰোঁ মোৰ কিয় লাজ লাগে চাওক লাজ আপুনি কৰা বন্ধ কৰক কাৰণ আপুনি চেলছ কৰিছে কোনো পাপ কৰা নাই আৰু দ্বিতীয় কথাটো প্ৰত্যেকজন ছাকচেছফুল পাৰ্চনেল লাইফত কিবা এটা নহয় কিবা এটা বস্তু চেলছ কৰিছে আপুনি জীৱনত হয়তো চেলছ কৰিছে হয়তো বিভিন্ন এজন টিচাৰে কি কৰিছে হয়তো তেওঁ নলেজখিনি চেলছ কৰিছে নলেজখিনি তেওঁ দিছে যাৰ জৰিয়তে তেওঁ ইনকম পাইছে এজন ডক্টৰে তেওঁ ছাৰ্ভিচৰ জৰিয়তে তেওঁ ইনকম কৰিছে বিভিন্ন এজন ব্যক্তিয়ে লাইফত কিবা এটা নহয় কিবা প্ৰকাৰে চেলছ কৰিছে আপুনি যদি যিটো ইণ্ডাষ্ট্ৰী বা যিটো ছাৰ্ভিচ আপুনি দিছে প্ৰথম আপুনি তেওঁৰ জীৱনলৈ কিবা এটা অৱদান দিছে কিবা এটা লাইফত হেল্প কৰিছে চ' মই আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ আপুনি লাইফত এইকেইটা টিপছ টেকনিক্স আপুনি ইউজ কৰক যিকেইটা টিপছ আপুনি লাইফত যদি এপ্লাই কৰে দেন আপুনি কেতিয়াও চেলছ কৰিবলৈ ভয় নকৰে লাজ নকৰে আৰু আপোনাৰ চেলছ হোৱাটো 100%। চ' উইচ অল দ্য বেষ্ট বি দ্য বেষ্ট লাভ ইউ অল পোনপ্ৰথমভাৱে মোৰ চেনেলটোত যদি আহিছে কি কৰিবলৈ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।